প্ৰথম পৰ্যায়ৰ বিৰোধী ঐক্যৰ দুই প্ৰাৰ্থীৰ জয় হ'ব। যোৰহাট ডিব্ৰুগড়ৰ জয় হ'ব বিৰোধী ঐক্যৰ। এই দাবী প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ। বিৰোধী দুখনত আসনত জয়ৰ বিপৰীতে বাকী তিনি আসনত হ'ব প্ৰবল প্ৰতিদ্বন্দ্বিতা, কিয়নো প্ৰথম পৰ্যায়ত পাঁচ লোকসভা সমষ্টিৰ 47 বিধানসভা সমষ্টিৰ ভিতৰত মাত্ৰ 7টা বিধানসভা সমষ্টিতহে বিজেপিয়ে লিড ল'ব পাৰিব বুলি দাবী ভূপেন বৰাৰ। মোৰ হাতত আমাৰ দলৰ নেতা কৰ্মী বি এল এ বুথ কমিটিয়ে যিটো হিচাপ দিছে সেইটো মতে 7খনত আমাৰ বিজেপিৰ লগত কণ্টেষ্ট হৈছে, 40খনত আমি আগবাঢ়ি আছো। যোৰহাটত মুখ্যমন্ত্ৰীয়ে গৌৰৱ গগৈক পৰাস্ত কৰিবলৈ সৰ্বশক্তি প্ৰয়োগ কৰিছে, কিন্তু যোৰহাটত কংগ্ৰেছে জিকিব বুলি দাবী কৰি মুখ্যমন্ত্ৰীগৰাকীক প্ৰত্যাহ্বান জনালে ভূপেন বৰাই। সাহস আছে যদি গৌৰৱ গগৈ জয়ী হলে মুখ্যমন্ত্ৰীৰ আসন এৰিম বুলি ঘোষণা কৰক মুখ্যমন্ত্ৰীয়ে। মুখ্যমন্ত্ৰীক ক'বলৈ কওক যে যদি যোৰহাট জিকে কংগ্ৰেছ তেখেতে পদত্যাগ কৰিম বুলি ক'বলৈ কওক। আই চেলেঞ্জ চিফ মিনিষ্টাৰ অফ আসাম, লেট হিম টেণ্ডাৰ হিজ ৰেজিগনেশ্যন ইফ কংগ্ৰেছ উইল উইন ইন যোৰহাট। উজনিত বিৰোধীৰ ভোট বিভাজনৰ অংক কৰিছিল বিজেপিয়ে, পিছে ভোট বিজেপিৰ এনে অংকৰ বিপৰীতে এটাও বিৰোধীৰ ভোট বিভাজন নহল বুলি দাবী ভূপেন বৰাৰ। ডিব্ৰুগড়ত যদিও আপৰ প্ৰাৰ্থী আছিল তথাপি সমষ্টিটোত আপেহে বিজেপিৰ ভোট লাভ কৰা বুলি দাবী ভূপেন বৰাৰ। জি এল উৰিণজ্যোতি গগৈক অধিক লাভান্বিত কৰা বুলি দাবী কৰিলে প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীয়ে। আমাৰ আটাইতকৈ ডাঙৰ সফলতাটো হৈছে যে উজনি অসমৰ 4টা সমষ্টিত এটাও বিজেপি বিৰোধী ভোটৰ বিভাজন হোৱা নাই, আৰু ডিব্ৰুগড়ত আম আদমি পাৰ্টীয়ে যি অলপ চলপ ভোট পাব তাৰ কাৰণে লুইন গগৈ ডাঙৰীয়া বেছিকৈ লাভান্বিত হ'ব। প্ৰথম পৰ্যায়ৰ নিৰ্বাচনক লৈ সেয়েহে বিৰোধীৰ মাজত উৎসাহ, বিপৰীতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ হতাশা বুলিও ক'লে ভূপেন বৰাই। হতাশা ঢাকিবলৈ মুখ্যমন্ত্ৰীয়ে মঞ্চয় মঞ্চয় নাচ প্ৰদৰ্শন কৰা বুলি কটাক্ষ কৰিলে ভূপেন বৰাই। এতিয়া সেই আণ্ডাৰ কাৰেণ্ট ঢাকিবৰ কাৰণে 19 তাৰিখৰ পাছত মুখ্যমন্ত্ৰী ডাঙৰীয়াই নিজৰ হতাশা ঢাকি ৰাখিবৰ কাৰণে মঞ্চত আকৌ নাচিবলৈ আৰম্ভ কৰিছে। ভূপেন বৰাৰ কটাক্ষৰ পিছতে নিৰ্বাচনী সভাতে ভূপেন বৰাক উভতি ধৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে। এটা সমষ্টিৰ লগত অসমে গোটেই অসমখন জড়িত নহয়, কিন্তু এটা কথা যিসকলে এনেই এইবিলাক আলোচনা কৰি আছে তেওঁলোকক মই চিম্পলি কৈছোঁ যে আমি 2 লাখৰ এটা তলত ভোটতো যোৰহাটত নিজিকোঁ, 2 লাখৰ ওপৰত আমি জিকি আছোঁ। যোনে ইলেকশ্যন বুজি নাপায় অদৰকাৰী কথা কৈ থাকে তেওঁলোকৰ কাৰণে যি আছে ঠিক আছে। বলেন ভট্টাচাৰ্য, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।